মহানগরীত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ। চন্দ্ৰপুৰত আৰক্ষীৰ গুলীত আহত চিলনী চোৰ। চিলনী চোৰটোৰ নাম অৰ্জুন সাহা। মহিলাৰ চেইন টানি চুৰি কৰিছিল অৰ্জুন সাহাই। বাওঁ ভৰিত গুলী লাগিছে অৰ্জুনৰ। অৰ্জুন সাহাক ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে GMCHত। পুনৰ জনাইছো, মহানগৰীত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ। চন্দ্ৰপুৰত আৰক্ষীৰ গুলীত আহত চিলনী চোৰ। চিলনী চোৰটোৰ নাম অৰ্জুন সাহা। মহিলাৰ চেইন টানি চুৰি কৰিছিল অৰ্জুন সাহাই। বাওঁ ভৰিত গুলী লাগিছে অৰ্জুনৰ। অৰ্জুন সাহাক ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে GMCHত। ইউজ নেক্সট ৰিপৰ্ট RR News.